হেল্ল' ফ্ৰেণ্ডছ, আজি আকৌ এটা নতুনকৈ ৰাইড ষ্টাৰ্ট কৰিব লৈছোঁ। শিৱসাগৰৰ পৰা আমি এতিয়া বৰ্তমান যাম উমৰাংছু। আমি এতিয়া বৰ্তমান তিনিজন যাম, তিনিজন ছিংগুল ছিংগুলকৈ চ'ল'কৈ যাম উমৰাংছু। কিয় গৈ আছোঁ আপোনালোকে গোটেই ভিডিঅ'টো চাই থাকক, গম পাব, ভাল পাব চাই আশা কৰোঁ। ইয়াত বিতুল ৰখি আছে এইটো। ইয়াৰ পৰা আমি একেলগতে ৰাইডটো ষ্টাৰ্ট কৰিম ভটিয়া পাৰৰ পৰা। ফ'ৰ লেনৰ কাম চলি থকাৰ কাৰণে নেশ্যনেল হাইৱে এনেকৈ অফ ৰোড মাজে মাজে পাম, একো নাই, মাজে মাজে ভাল ৰাস্তাও পাম, বহুতখিনি এতিয়ালৈকে বনালে, কিন্তু মাজে মাজে আকৌ এনেকৈ অফ ৰোডো পোৱা যাব। এতিয়া বৰ্তমান জেগা পাইছোঁ, এতিয়া অকণমান চাহৰ কাৰণে ব্ৰেক লৈছোঁ। চাহ খাই পিনি আমি আকৌ ওলাই দিম, আগত কিবা এটা খাই ল'মগৈ আৰু ভালকৈ দেৰিকৈ অলপ এটা বজাত। বৰ্তমান আমি নাম্বৰ হাবি গৰম পানী মোৰ পাইছোঁহি। এতিয়া ইয়াত গৰম পানী মোৰটো অকণমান চাই যাম বুলি আহিছোঁ, আপোনালোকক অকণমান যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। ব'লক এতিয়া গৰম পানী মোৰটো আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ যিমান পাৰোঁ। ইয়াৰ ভিতৰতে গৰম পানী পোৱা যায়, ওলাই থাকে, গা ধোৱা। ইয়াত গৰম পানীৰ উহৰ ভিতৰত গা ধোৱাৰ কঠোৰভাৱে নিষেধ, ইয়াত নিষেধাজ্ঞা আছে, ইয়াত গা ধুব নিদিয়ে। এই পানীৰ মাজতে ইয়াতে গৰম পানী ওলাই থাকে। এয়া হৈছে গৰম পানীও, ইয়াৰ পানীখিনি এনি টাইম, ইয়াত গৰমে যিমান ঠাণ্ডা পৰক ইয়াত পানীখিনি সদায় গৰম হৈ থাকে। মই আহিছিলোঁ 5 বছৰমানৰ আগত, হাই ছেকেণ্ডেৰী পঢ়ি থাকোঁতে আমি যোগ্যপি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমাক সকলোকে অনা হৈছিলে ইয়ালৈ। 5 বছৰ আগতে আহিছিলোঁ আৰু এতিয়া 5 বছৰ পিছত আকৌ আহিছোঁ ইয়াত এইটো জেগাত। বহুত ভাল লাগে, পৰিৱেশটো নাম্বৰ হাবিৰ মাজত আছে, কাৰ্বি আংলং ডিষ্ট্ৰিক্ট পৰে এই এৰিয়াটো। ইয়াত দেখিছে আপোনালোকে গোটেই এটা ফটোশ্বুট চলি আছে, এয়া ফটোৰ বাবে পজ দিবলৈ আগত গৈ আছে এইপিনে কেমেৰামেন। আমি এতিয়া বৰ্তমান পাইছোঁ এতিয়া ডিমাপুৰ বাইপাছ। ইয়াতে অকণমান গাটো পোন কৰি ৰাস্তাৰে বতাহ ধুনীয়া দি আছে, পৰিৱেশটো ধুনীয়া, বহুত ধুনীয়া পথাৰৰ মাজত ৰাস্তা। ইয়াতে অকণমান ৰেষ্ট কৰোঁ,
ৰেছ কৰি আজি যিমানটো পাৰো যাম, উমৰাংচু নাপাবও পাৰো আজি। আমি এতিয়া বৰ্তমান পালোহি ডিপু, লাঞ্চ কৰিব ৰখি দিছোঁ অলপ, লাঞ্চটো কৰি লওঁ। ইয়াতে লাঞ্চটো কৰি পিনি অলপ ৰেষ্ট কৰি আকৌ আমি ওলাই দিম কিমান দূৰ পাৰোঁ আজি। বৰ্তমানলৈকে এতিয়ালৈকে 200 কিলোমিটাৰমান আমি এতিয়া ৰাইড কৰিলোঁ, আৰু কিমান টাইম ৰাইড কৰোঁ চাওঁ। বেছি গধূলি ৰাইড নকৰোঁ আজি, যিমানখিনি পাওঁগৈ তাতে ৰখি দিম আমি। ইয়াৰ পৰা নগাঁৱলৈ 95 কিলোমিটাৰ আৰু গুৱাহাটীলৈ 206 কিলোমিটাৰ। ইয়াৰ পৰা প্ৰায় স্পীডত থাকোঁতে ৰাস্তাৰ মাজত মানুহৰ খেলি মেলি। ফাইনেলি আমি এতিয়া পালোহি লংকা। লংকা ট্ৰেইন ষ্টেচনৰ ওচৰতে এতিয়া ময়ূৰ হোটেল এখন বুলি আছে নামটো, আমি ইয়াতে ৰুম ল'লোঁ। এতিয়া বৰ্তমান ইয়াত থাকিম। ভাবিছিলোঁ আজি ডাইৰেক্ট উমৰাংচু যাম বুলি, কিন্তু উমৰাংচু যোৱা নহ'ল, নাপালোগৈ মানে। কাৰণ ৰাস্তা বহুত টাৰ্ণিং আছিলে, সেইবোৰে বহুত টাইম কভাৰ কৰি দিলে। এনেইতো এদিনতো 800 কিলোমিটাৰ আমি কভাৰ কৰিছিলোঁ, কিন্তু এনেকুৱা একা বেকা ৰাস্তাৰ কাৰণে আমি টাইমিং কভাৰ কৰিবলৈ বহুত প্ৰব্লেম হৈ যায়গৈ। সেইকাৰণে আজি বৰ্তমান আমি 300 কিলোমিটাৰ আমি কভাৰ কৰিলোঁ এতিয়ালৈকে। ইয়াৰ পৰা আৰু 70 কিলোমিটাৰমান আছে উমৰাংচু আমি পাবৰ কাৰণে। ইয়াৰ পৰা কাইলৈ মৰ্ণিং যিমান পাৰোঁ সোনকালে ওলাই দিবৰ চেষ্টা কৰিম। আজি প্ৰথম দিনা ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব যিমান পাৰে।